আজি বনাব গৈ আছোঁ মটন কাৰী আৰু একদম চিম্পুল ষ্টাইলত বনাম আজি তাৰ কাৰণে মই ইয়াতে আধা কিলো ছাগলী মাংস লৈ লৈছোঁ আৰু একদম ভালকৈ ধুই লৈ লৈছোঁ তাৰপিছত ইয়াতে মই আদা এনেকৈ শ্লাইচত কাটি দিছোঁ খাই বহুত ভাল পাওঁ এনেকৈ মাজে মাজে কামুৰি পালে তাৰপিছত ডাঙৰ ডাঙৰ পিঁয়াজ দুটা লৈছোঁ আৰু সেয়া কাটি পেলাই দি দিছোঁ আৰু ঘৰৰ কেঁচা জলকীয়া পকা জলকীয়া দি দিছোঁ আঠটামান তাৰপিছত জিৰা পাউদাৰ হালধি পাউদাৰ আৰু জিঞ্জাৰ গাৰ্লিক পেষ্ট দুচামুচ আৰু লগতে টেষ্ট অনুসৰি নিমখ দি দিছোঁ আৰু তাৰপিছত নহৰু এটা কোনে কোনে খাই ভাল পায় এনেকৈ জনাবচোন আৰু এইখিনি এড কৰি পেলাই তাৰপিছত তেল দি দিছোঁ মই ওৱান ফ'ৰ্থ কাপ মানে তেল দিছোঁ আৰু ইয়াত দেখিছে নহয় সানি পেলাই আধা ঘণ্টাৰ কাৰণে ৰাখি দি দিছোঁ আৰু তেতিয়ালৈকে ভাবিছোঁ মই ভাতখিনি পাতি দিওঁ যিহেতু আধা ঘণ্টা কাৰণে ৰাখিব লাগিব আৰু এয়া আধা ঘণ্টা হৈ গ'ল আৰু এইপিনে কেৰাহী এটাত তেল দি দিছোঁ বেছিকৈ তেল দিয়া নাই কাৰণ অলৰেডি ছাগলী মাংসত বহুত বেছি চৰ্বি থাকে বহুত তেল ওলাব সেইটো কাৰণে আৰু এয়া গোটেইখিনি ঢালি দিছোঁ একদম জম জট নাই ইয়াত যে মচলা ফ্ৰাই কৰি থাকিব লাগিব কিবা কৰি থাকিব লাগিব সেয়া টেনচন নাই একচুৱেলি এনেকৈ বনাই খাবচোন এবাৰ তাৰপিছত মোক কমেণ্ট কৰি পেলাই জনাব আৰু এইপিনে ভাবিছোঁ আজি কণী আৰু আন্দাও কাৰী বনাওঁ তো ইয়াক কণীকেইটা অকণমান অকণমান কাঠ লগাই লৈছোঁ তাৰপিছত ইয়াতে নিমখ আৰু হালধি দি পেলাই সানি ল'ম ভালদৰে আজি আণ্ডাৰ কাৰীটো কেনেকৈ বনাওঁ চাবচোন ভিডিঅ'টো স্কিপ নকৰিব মই ঋতুমণি আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল নামনি অসমলৈ দিব ৰেচিপিটো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু এয়া চাওক পাঁচ মিনিট হৈ গ'ল দেখিছে নহয় সেনেকুৱা হৈছে ইমান আৰু এতিয়া পিঁয়াজবিলাক বইল হ'ব ধৰিছে তো আমাৰ বেছি একো কৰিব নালাগে একদম কম ফ্লেমত এইটো আৰু পাঁচ মিনিটমান ৰাখিব লাগিব মাজে মাজে চাব যাতে তলত থাকি নাযায় মই আন্ধাকাৰী বনাবৰ কাৰণে ৰেডি কৰি আছোঁ তাত মই এটা পিঁয়াজ আদা নহৰু পেষ্ট বনাই ললোঁ তাৰপিছত আন্ধাকাৰত টমেট'ৰ লাগিব নহয় সেই টমেট' মই এইটোতে কাটি লৈ লৈছোঁ এইটো বহুত ভাল জানেনে টমাৰটৰ পৰা লৈছিলোঁ বেছি দামো নহয় দুশ টকা আৰু টমেট'খিনি ইমান ধুনীয়াকৈ কাটি ল'ব টমেট' বুলি নহয় পিঁয়াজ কাটিবলৈ বহুত ভাল একদম সৰু সৰুকৈ কাটিব পাৰি বুজিছে নহয় তাৰপিছত ইয়াতে দি দিছোঁ মই তেল আৰু মটনত দিবৰ কাৰণে মই ইয়াতে আলু ডাঙৰ ডাঙৰকৈ কাটি কিনে ভাজি লৈছোঁ অকণমান নিমখো দি দিলোঁ আৰু এয়া আলুকেইটা ভাজি তাত দি দিলোঁ আৰু অকণমান মটনটো লৰাই দিছোঁ এয়া চাওকচোন পিঁয়াজবিলাক মচালাবিলাক পূৰা বইল হৈ গৈছে এইটো বাছ কভাৰ কৰি কৰি ঢাকিব লাগিব আৰু এতিয়াও মানে বনাব লাগিব আৰু এইপিনে মই কণী আৰু আলুখিনি ভাজি উঠোঁ পনীৰ আৰু আলুখিনি ভাজি পেলাই উঠাই দিলোঁ আৰু এতিয়া সেই ৰৈ যোৱা সেই তেলখিনিতে যিটো আদা নহৰু আৰু পিঁয়াজ পেষ্ট বনাই লৈছিলোঁ সেই মছলাখিনি ভাজি লৈ ল'ম আৰু এতিয়া নিমখ দিছোঁ সোৱাদ অনুসৰি হালধি আৰু লগতে অকণমান জিৰা পাউদাৰ আৰু ৰেড চিলি পাউদাৰ দি পেলাই এই মছলাখিনি ভালদৰে ভাজি ল'ম আৰু মছলাখিনি ভজা হৈ গ'লে ইয়াতে আমি এড কৰিম টমেট' সৰু সৰুকৈ কাটি লৈছোঁ যিহেতু বেছি টাইম নালাগে লৰাই পেলাই অকণমান সময় ঢাকি থ'লেই এইখিনি ধুনীয়াকৈ বইল হৈ যাব আৰু এয়া চাওকচোন ইমান ধুনীয়াকৈ বইল হৈ গৈছে আৰু ইয়াত অকণমান পানী দি পেলাই মছলাখিনি ধুনীয়াকৈ লৈ লৈছোঁ আৰু এতিয়া ইয়াত কৰিম সেই ভাজি ৰখা কণী আৰু আলুখিনি আৰু সেইপিনে মোৰ মটনখিনি ঢাকি ৰাখিছোঁ একদম ধুনীয়াকৈ দহ মিনিটমান হ'লে ধুনীয়া হৈ আছে মই আপোনালোকক দেখাই দিছোঁ দেই এইটো কভাৰ কৰি ৰাখি দিছোঁ এয়া চাওকচোন আলু মানে বইল হৈছেহি আৰু আৰু এনেকৈ আলুকেইটা ভাজি পেলাই দিলে ন খাবলৈ বহুত টেষ্টি হয় আৰু এয়া চাওকচোন মটনখিনি ইমান ধুনীয়া হৈছে দেখিবলৈ এয়া আলু বইল হৈ গ'ল আৰু ইমান ধুনীয়া এটা স্মেল আহিছে ন মানে এনেকৈ লাগিছে এনেকৈয়ে খাওঁ অকণমান টেষ্ট কৰি চাইছোঁ দেই ভাল লাগিছে টেষ্টটো তাৰপিছত ইয়াতে দি দিলোঁ পানী মানে পূৰা মাংসখিনি ভজা হৈ গৈছে মছলাও ধুনীয়াকৈ ভজা খাই গ'লে একো ইয়াত মানে মেচলাৰ একো কেঁচা গোন্ধ নাই দেখিছে আপোনালোকে ইমান ধুনীয়া কালাৰ আহিছে আৰু এতিয়া মই ইয়াতে এড কৰিছোঁ অকণমান গৰম মছলা আৰু ৰেড চিলি পাউদাৰ এইটো বাছ কালাৰৰ কাৰণে এড কৰিছোঁ আৰু পাঁচ মিনিটমানৰ কাৰণে ঢাকি ৰাখিম কুকাৰতো বনাইছিলোঁ কিন্তু কুকাৰত বনাই ইমান ভাল নালাগে টেষ্টটো মটনৰ যেনেকৈ এনেকৈ বনালে টেষ্টটো বহুত বেছি ভাল লাগে মটনত খাই পেলাই কিন্তু অকণমান টাইমটো বেছি লাগে কিন্তু খাবলৈ বহুত টেষ্টি আৰু এয়া মই ইয়াত দি দিলোঁ ধুনীয়া আৰু অকণমান সময় ঢাকি দিম যিমান আপোনালোকে কাভাৰ কৰি মটৰ